ইয়াতে আপোনাৰ সৃষ্টি ক্ৰাফ্টে যিখিনি আয়োজন কৰিছে প্ৰথমবাৰৰ বাবে বহুত ধুনীয়া কৰিছে আৰু ইয়াতে মোৰ খুব ভাল লাগিছে। বোৱাৰীসকলে ওলাই আহি ইয়াতে নিজৰ প্ৰতিভাটো দাঙি ধৰিছে কণ কণ ল'ৰা ছোৱালীবিলাকৰ লগত। মই সেইটো কাৰণে খুব আনন্দিত হৈছোঁ, নিজেই ইয়াতে মই কৰিবলৈ পাই খুব ভাল পাইছোঁ আৰু নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ সবকে। ধন্যবাদ।